Hello everyone. আজি মই ভাবিলো যে আপোনালোকক মোৰ ৰুম টুৰটো দেখাও যেতিয়া মই তেজপুৰ ইউনিভাৰ্চিটিত পঢ়ি আছিলোঁ তেতিয়া মই JWH অৰ্থাৎ Jiri Women's Hostelত পঢ়ি আছিলোঁ আৰু এয়া হ'ল মোৰ ৰুম নাম্বাৰ 304 একদম টপ ফ্লোৰত আছিলে আৰু ইয়াতে দুখনকৈ বিছনা আছে মোৰ ৰুমমেট সোশিয়োলজি ডিপাৰ্টমেণ্টৰ আছিলে কাশ্মীৰী তাই নাম আৰু ইয়াতে দুখনকৈ এনেকৈ টেবুল দিয়া আছে লগতে চেয়াৰ আৰু ঠিক তেনেদৰে ইয়াতে এটা আলমাৰিও আছে য'ত আমি নিজৰ দৰকাৰী বস্তুবোৰ ৰাখিব পাৰোঁ ইয়াতে এনেকৈ তিনিটা পাৰ্টছ দিয়া আছে বহুত সাইডৰ কাৰণে মোৰটো এইটো সাইড হয় এই কৃষ্ণাটো দেখিছে না মোৰ এইটো পাৰ্ট হয় আৰু সেইটো মোৰ ৰুমমেটৰ হয় আৰু ইয়াত এনেকৈ দুটা ৱাৰ্ড্ৰপো দিয়া আছে নিজৰ কাপোৰবোৰ থবৰ কাৰণে ইয়াতে এনেকৈ তিনিটা পাৰ্টছ আছে ৱাৰ্ড্ৰপত আৰু এয়া বহুত সাইডে লাইটো দিয়া আছে আৰু লগতে এখন ফেন আৰু এইটো হ'ল মোৰ পাৰ্টটো ইয়াতে মই এনেকৈ ধুনীয়াকৈ কৃষ্ণটো আঁকি থৈছিলোঁ আচলতে তেজপুৰ ইউনিভাৰ্চিটিত গোটেইবিলাক হোষ্টেলত আৰু কিছুমান হোষ্টেলত পাৰ্মিশ্যন নিদিয়ে বাৰু এনেকৈ আঁকিব কিন্তু আমাৰ তাত TUত স্পেচিয়েলি এনেকৈ বহুতো দেখিছিলোঁ তেওঁলোকে ৱালত কিবা ডেক'ৰেশ্যন কৰা বা টেবুলত এনেকৈ ডেক'ৰেট কৰা তো মই ভাবিলোঁ যে ময়ো কিবা এটা আঁকিলোঁ সেইকাৰণে এনেকৈ কৃষ্ণটো আঁকিছিলোঁ আৰু ইয়াতে এইখন মোৰ পাৰ্ট আৰু এইখিনি ভাগখিনি মোৰ কোজি প্লেচ বুলি ক'ব পাৰি য'ত মই বহুত কমফৰ্টেবল ফিল কৰিছিলোঁ আৰু একদম ষ্টাৰ্টিঙত আহোঁতে চেৰী লাইটো কিনিছিলোঁ পিছত বাৰু সেইটো বেয়া হৈ থাকিলে সেইকাৰণে আৰু বাৰু পিছত নলগালোঁ আৰু এয়া এনেকৈ মই বেম্বু প্লাণ্ট আৰু মানি প্লাণ্ট আনি ৰুইছিলোঁ বেম্বু প্লাণ্টটো ডাঙৰ হৈছে আৰু মানি প্লাণ্টটো এপাত আনিছিলোঁ সেইটো বেয়া হৈ গৈছিল পিছত পেলাই দি আৰু বেলেগ এটা আনিলোঁ আৰু এইটো মই ড্ৰিম কেটচাৰটো নিজে বনাইছিলোঁ ঘৰতে আৰু ইয়াত তিনিটা যে দেখিছে জাৰ ৰেইনবো আৰু ষ্টেৰী নাইট আছে এইটো মই তাতে আঁকিছিলোঁ লাইক 2 মাহ আগতে চাগে আৰু ইয়াত এনেকৈ ভগৱানৰ মূৰ্তিবোৰ ৰাখি থৈছোঁ লগতে হনুমান চালিচাও আছে আৰু এইখন উইণ্ডো ইয়াতে আৰু বেছিকৈ এটা প্ৰব্লেম হয় যে ইয়াতে বহুত ভান্তৰ আহে মানে ৰিচেণ্টলি আহিব ধৰিছিলে আগতে নাহিছিলে আৰু এয়া যে আপোনালোকে দেখিছে ৰঙা চিলিংখন সেইটো চাইকেল ষ্টেণ্ড তাত আমি চাইকেলবিলাক থৈ দিওঁ দীঘল আছে চাইকেল ষ্টেণ্ডটো আৰু এয়া কাশ্মীৰ পাৰ্টটো এয়া দেখিছে নহয় আপোনালোকে দীঘল আছে এইখিনি ৰঙা পৰ্চনখিনিও সেইখিনিও চাইকেল ষ্টেণ্ডৰ হয় আৰু এয়া মোৰ ৰুমমেটজনীও ধুনীয়াকৈ সজাই লৈছে তাইৰ পৰ্চনখিনি এনেকৈ তাই ড্ৰিম কেটচাৰ ৰাখিছিল লগতে কিবা আৰ্টো কৰিছিলে আৰু এনেকৈ পিকচাৰ্ছবিলাক ৰাখি থৈ আৰু এইটো ইয়াৰত হোষ্টেলখন আমাৰ 2 ছিটাৰ হৈছিলে সেইকাৰণে চেণ্ডেলবোৰ এনেকৈ ছাইডত থৈ দিওঁ আগতে ভিতৰতে পিন্ধিছিলোঁ আৰু এয়া আছিল ভিডিঅ' বাই বাই